राज्य बुधवार दिन तो करोनार खबर आज राज्य करोन आक्रांत से 4178 जन लोक कामरूप महानगर सर्वाधिक आक्रांत से 383 जन लोक यार विपरीते मृत्यु 61 जनको लोकर आरोग्य हार 86.70%। অসমত ক্রমাত নিম্নগামী হৈছে কোভিড আক্রান্তৰ সংখ্যা। আজি ৰাজ্যত কৰোনা আক্রান্ত হৈছে 4178 জন লোক। কামৰূপ মহানগৰত বৰ্তমানে সৰ্বাধিক আক্রান্ত হৈ আছে 383 জন লোক। শেহতীয়াকৈ আক্রান্ত হৈছে কামৰূপ মহানগৰত, কিন্তু বিগত দিনসমূহতকৈ কিছু নিম্নগামী হৈছে কামৰূপ মহানগৰৰ কোভিড আক্রান্তৰ সংখ্যা। মৃত্যু বৰ্তমানে মৃত্যু হৈছে 61 জনকৈ লোকৰ আৰু আৰোগ্যৰ হাৰো কিছু বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। 86.70% লোক আৰোগ্য হৈছে কোভিডৰ পৰা। We'll be right back.